बाहर खोर हुआना खुर रे दिया ना प्रेरणा यारे खाबो तिरुआना प्रेम সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভালেই বৰ্তমান। আৰু আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ মা ঘৰৰ পৰাই, আৰু মই মা ঘৰতে আছোঁ যিহেতুকে এতিয়া সময় হৈছে প্ৰায় 9টা বাজিব হৈ গ'ল আৰু ভিডিঅ'টো মই এতিয়াহে আৰম্ভ কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই যাব শেষলৈ আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিলে। আৰু আজি আমাৰ ঘৰলৈ আহিব আলহী, কোন আহে আপোনালোকক দেখাম বাৰু। একদম মোৰ বহুত মৰমৰ বহুত স্পেচিয়েল হয় সেই আলহী দুজন আহিব, আপোনালোকক মই দেখাই দিম, চিনাকি কৰি দিম। গতিকে চাই যাব ভিডিঅ'টো শেষলৈ আৰু কি কি কৰোঁ কি নাই দেখাবলৈ অলপমান চেষ্টা কৰিম। তেতিয়াহ'লে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া মায়ে বনাবলৈ লৈছে ভাত, আৰু ভাতৰ লগত আজি বনাব পচলা। পচলাটো কাটি ল'ব ভালকৈ, আৰু এই কঁঠালৰ গুটি মোৰ বহুত প্ৰিয় খাদ্য হয় কঁঠালৰ গুটি। আৰু এফালে আমাৰ আলহী অহা কথা কৈছিলোঁ যে এয়া আহি গ'ল মোৰ হাজবেণ্ড আৰু মোৰ ল'ৰাটো, যিহেতুকে মই ঘৰত থৈ আহিছিলোঁ বিশেষ এটা কাৰণত আহিবলগীয়া হ'ল ঘৰলৈ, আৰু আজি ল'ৰাটো দেউতাক আহি গৈছে। সঁচাকৈ মোক খুব দুখ লাগিছে এইকণ সময়, সেইকাৰণে মই ভিডিঅ' কৰিব পৰা নাই ভালকৈ, যিহেতু ল'ৰাটোক মই থৈ আহিছিলোঁ ঘৰতে আৰু সি আহিছে মোক দেখি সি নাৰ্ভাছ হৈ গৈছে। এয়া দেউতাক আহি সোমাইছেহি আৰু সি আইতাকৰ কোলাতে আছে। সেয়া কাষতে যে যিটো পুখুৰী আছে সেইটো সি চাই আছে আৰু খুচি শুই আছিলে। দেউতাক আৰু ককায়েক অহাৰ মাত শুনি তাইও উঠি গ'লগৈ। এফালে তাইক মই উঠাই লৈ আহিছোঁ আৰু এতিয়া খাবলৈ দিছে মায়ে চেৱেই বনাইছিল আৰু লগতে লালমোহন, এইখিনি দিয়ে চাহ দিয়া হ'ব। যিটো গৰমত আহিছে চাহ নাখাওঁ বুলি কৈছে, সেইকাৰণে ইয়াকে বনোৱা হৈছিলে আৰু এয়া খাবলৈ দিয়ক। তাৰপিছত আপোনালোকক মই লগ পাই আছোঁ ভাত বনোৱাৰ সময়ত। আৰু এয়া মাছ আনিছে, দেউতাকে লৈ আহিছে আৰু লগতে আনিছে মাছৰ কণী। আৰু এতিয়া মায়ে বনাব লৈছে পচলা, ৰঙালাও, আলু। এইখিনি ৰাতি চিকেন অলপমান আছিলে, অকণমান আছিল সেইবাবে এনেকৈ মিক্স কৰি বনোৱা হ'ব। এনেকৈ খাই খুব ভাল লাগে। এয়া মচলা পটাত মাৰি লোৱা হৈছে, ইয়াতে সকলোখিনি মচলাই আছে। আৰু কেৰাহীখন গৰম কৰি লৈছে মাছ আৰু কণীখিনি ফ্ৰাই কৰিবৰ কাৰণে। এয়া কণী ফ্ৰাই কৰা হৈছে মাছৰ লগতে অকণমান নেমু চেপি দিব এনেকৈ। আৰু এতিয়া ৰঙালাও পচলা মাংসৰ চব্জি বনাবলৈ এখন কেৰাহীত তেল দিয়া হৈছে, তেলখিনি গৰমতে পিঁয়াজ আৰু ইয়াতে দিয়া হৈছে তেজপাত। আৰু এয়া মাংসখিনি পিঁয়াজখিনি সৈতে ভালকৈ ভাজি লোৱা হ'ল, তাৰপিছতে মচলাখিনি দি দিয়া হৈছে আৰু এইখিনি প্ৰায় 2 মিনিটমান ভাজিব লাগিব ভালকৈ। মচলাখিনি মাংসখিনিত মিক্স হোৱালৈকে ভালকৈ ভাজি ল'ব লাগিব। এনেকৈ বনাই খাইছেনে? যদি খোৱা নাই এবাৰ বনাই খাই চাব, খুব টেষ্টি হয়। যিকোনো মাংসৰ লগতে পচলা আৰু ৰঙালাও দি বনালে খাবলৈ খুব ভাল লাগে। আৰু এয়া মচলা দি ভাজি লোৱা মাংসখিনি আমাৰ প্ৰায় ভজা হৈ গৈছেগৈ। এয়া দেখিছেনে, মচলাখিনি শুকাই গৈছেগৈ আৰু তেলটো ওলাই পৰিছে। আৰু ইয়াতে মায়ে দি দিছে পচলা, ৰঙালাও, আলু। মই বনোৱা নাই যিহেতুকে মায়ে বনাইছে, অলপ অলপহে মই কেমেৰাটো কৰিব পাৰিছোঁ। আৰু এয়া এইখিনি ভালকৈ দি দিয়াৰ পাছতে ভালকৈ এইখিনি লৰাই ল'ব লাগিব আৰু আমাৰ লৰাই লোৱা ভালকৈ হৈ গৈছেগৈ। খুব টেষ্টি হয় এনেকৈ বনাই খালে মাংস। মাংসখিনি যদি আপুনি ভালকৈ ভাজি লৈ এনেকৈ পচলা ৰঙালাওখিনি ভালকৈ দি আৰু অলপমান ভাজি লৈ অলপমান পানী দিয়াৰ পিছতে আমাৰ তৰকাৰীখন ৰেডি হৈ যাবগৈ। আৰু এইখিনি খুব ভাজি ল'ব লাগিব, ঘনাই ঘনাই লৰাই থাকিব লাগিব, নহ'লে পচলাখিনিৰ লগত ৰঙালাওখিনি ভালকৈ মিল খালেহে খাবলৈ ভাল হ'ব। আৰু ইয়াতে পানী দিয়া হৈ গ'ল আৰু আমাৰ তৰকাৰীখন অলপমান সময় ৰেডি হৈ যাব। আৰু আমাৰ ভাত খাবৰ সময় হ'ল। এয়া ভাত উলিয়াই দিলে আৰু এয়া কণী ভাজা, লগতে আছে দাইল আছে আৰু মাছৰ আঞ্জা। আৰু এতিয়া বাহিৰৰ পৰিৱেশটো দেখাই দিছোঁ অকণমান, ইমান বেছি বতৰটো বেয়া কৰিছে ভাত খোৱা সময়তে ভালকৈ ৰেকৰ্ড কৰিব নোৱাৰিলোঁ। এয়া বতৰটো চাওকচোন, একদম ধুমুহা আহিবৰ নিচিনা হৈছে। আপোনালোকক মই অলপ দেৰিকৈ লগ পাই আছোঁ। এতিয়া বতৰটো অকণমান মুকলি হৈছে, এতিয়া খুচি আৰু ল'ৰাটো শুই আছে দেউতাকৰ লগতে। আৰু ইমান বেছি গৰমো আজি আৰু তৎক্ষণাতে বতৰটো বেয়া কৰি গৈছিলে আৰু এতিয়া অলপমান মুকলি হয়।
এতিয়া অলপমান ৰেষ্ট লওঁ, যিটো ভাত খালোঁ আৰু অলপমান পিছত আপোনালোকক লগ পাম। গুড ইভিনিং, এতিয়া সময় আছে 5:30 আৰু সন্ধিয়া চাহ খাবৰ সময় আছে। ভাবিছোঁ চাহ খাবৰ সৈতে আপোনালোকৰ পৰা আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটা ভিডিঅ'তে পুনৰ লগ পাম। আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।